নবমী নিশা যোৰহাটত যি ছুৰিকাঘাত কাণ্ড সংঘটিত হৈছিলে সেই ঘটনাই যোৰহাট নগৰবাসীক সচকিত কৰি তুলিছিলে। ইতিমধ্যে বাবু চৌধুৰী নামৰ যুৱকজনক উন্নত চিকিৎসাৰ বাবে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। আৰক্ষীৰ তদন্তকাৰী গোটে বৰ্তমান যি স্থানত এই ঘটনা সংঘটিত হৈছিলে গড়ালি তাৰ সমীপত থকা যিসমূহ ব্যৱসায় প্ৰতিষ্ঠান আছে সেই ব্যৱসায় প্ৰতিষ্ঠানসমূহৰ পৰা চি চি টিভি কেমেৰাৰ ভিজুৱেলছ সংগ্ৰহ কৰিছে। যিহেতু নৱমীৰ নিশা 8:30 বজাৰ পৰা 9 বজাৰ ভিতৰত এই ঘটনা সংঘটিত হৈছিল, গতিকে আৰক্ষীয়ে সেই সময়ছোৱাৰ চি চি টিভি কেমেৰাৰ ফুটেজসমূহ বৰ্তমান পৰীক্ষা কৰিছে। সেই সময়ত যোৰহাটৰ গড়ালিত লক্ষাধিক ভক্তৰ সমাগম ঘটিছিলে, লক্ষাধিক লোক পূজা চাবৰ বাবে ওলাই আহিছিলে আৰু সেই সময়তে এই ঘটনা সংঘটিত হৈছিলে আৰু ঘটনা সংঘটিত কৰিয়ে সেই উদণ্ড যুৱকৰ দলটোৱে পলায়ন কৰিছিলে। আৰক্ষীয়ে বৰ্তমান যি প্ৰত্যক্ষদৰ্শী যুৱতী কেইগৰাকী আছিল তেওঁলোকৰ দ্বাৰা আৰক্ষীয়ে সংগ্ৰহ কৰা চি চি টিভি কেমেৰাৰ ভিজুৱেলসমূহ পৰীক্ষা কৰিছে আৰু যুৱতী কেইগৰাকীয়ে যাতে চিনাক্ত কৰিব পাৰে তাৰ বাবে আৰক্ষীৰ উচ্চপদস্থ বিষয়া অথবা আৰক্ষী অধীক্ষক অতিৰিক্ত আৰক্ষী অধীক্ষককে ধৰি সকলো ব্যস্ত হৈ আছে আৰু এই ক্ষেত্ৰত যিকেইগৰাকী যুৱকে এই কাণ্ড সংঘটিত কৰিলে তেওঁলোকক কৰায়ত্ত কৰাৰ ক্ষেত্ৰত যোৰহাট আৰক্ষী বদ্ধপৰিকৰ হৈ ৰৈছে। কিন্তু এইখিনিতে আৰু এটা প্ৰসংগ পোহৰলৈ আহিছে যে যোৰহাট জিলা প্ৰশাসন তথা পৌৰসভা এই পূজাৰ সময়ছোৱাত যোৰহাট নগৰৰ বৰালি আৰু এটি ৰোডত য'ত নো এণ্ট্ৰি আছিলে সকলোৱে জানে যে দুৰ্গা পূজাৰ সময়ছোৱাত যোৰহাটৰ বৰালি আৰু এটি ৰোডতে সৰ্বাধিক লোকৰ সমাগম ঘটে, লক্ষাধিক লোকৰ সমাগম ঘটে। পূজা মণ্ডপসমূহত চি চি কেমেৰাৰ ব্যৱস্থা কৰাটো বাধ্যতামূলক কৰা হৈছিল কিন্তু বৰালি আৰু এটি ৰোডত চি চি কেমেৰা সংযোগ কৰিবলৈ হয়তো সকলোৱে পাহৰিলে আৰু তাৰ ফলশ্ৰুতিতে বৰ্তমান সেই দুৰ্বৃত্তৰ দলটোক কৰায়ত্ত কৰিবলৈ গৈ যোৰহাট আৰক্ষী তদন্তকাৰী দল বিপাঙত পৰিব লগা হৈছে। যিহেতু গড়ালিৰ সেই স্থানত কোনো চি চি টিভি কেমেৰা নাছিলে আৰু তাৰ বাবে সেই ঘটনাস্থলীৰ আশে পাশে থকা ব্যৱসায় প্ৰতিষ্ঠানসমূহত সংযোগ হৈ থকা চি চি কেমেৰাৰ ফুটেজসমূহ যোৰহাট আৰক্ষীয়ে ইতিমধ্যে সংগ্ৰহ কৰিছে আৰু সংগ্ৰহ কৰি সেই ফুটেজসমূহ পৰীক্ষা অব্যাহত ৰাখিছে। আৰু যিকেইগৰাকী প্ৰত্যক্ষদৰ্শী যুৱতী আছিলে তেওঁলোকৰ দ্বাৰা সেই ফুটেজসমূহ বৰ্তমান পৰীক্ষা কৰি থকা হৈছে যাতে সেই দুৰ্বৃত্তৰ দলটোক কৰায়ত্ত কৰিব পাৰে আৰু অচিৰে যোৰহাট আৰক্ষীয়ে সেই দুৰ্বৃত্তৰ দলটোক কৰায়ত্ত কৰিবলৈ সক্ষম হ'ব বুলি আমি আৰক্ষীৰ সূত্ৰৰ পৰা জানিব পাৰিছোঁ।